নমস্কার বন্ধু বান্ধবীসকল, মোৰ অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া হৈছে আমৰ বতৰ, আৰু এতিয়া যদি অকণমান আম আমি আচাৰ বনাই ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি গোটেই বছৰটোলৈকে খাব পাৰিম নহয় জানো। আৰু আজি সেইবাবেই মই আপোনালোকলৈ খুব কম বস্তুৰে আৰু একদম সহজতে বনাব পৰা এটা আমৰ আচাৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব। আৰু আমৰ আচাৰ বনাবৰ কাৰণে মই লৈছোঁ 1.5 কেজি আম, আৰু এইটো জোখতে আমৰ আচাৰ বনাবলৈ ভাল হয়, বেছি পুৰঠ হৈ গ'লেও ভাল নালাগে। আৰু এই আমখিনি মই ভালদৰে ধুই লৈছোঁ। এতিয়া আমখিনি মই অলপ সৰু সৰুকৈ কাটি ল'ম। এটা গামলা লৈছোঁ আৰু এইটো জোখতে, মানে ইমানটো চাইজতে মই আমটো কাটি লৈছোঁ। বেছি ডাঙৰ কৰিলেও ভাল নালাগে আৰু বেছি সৰু হৈ গ'লেও ভাল নহয়। গোটেইখিনি আম মই এতিয়া এনেকৈ কাটি ল'ম। আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে প্লিজ এটা লাইক কৰি দিবলৈ নাপাহৰিব। কিন্তু মোৰ গোটেইখিনি কাটি লোৱা হৈ গ'ল। এতিয়া ইয়াতে দিম মই নিমখ। নিমখটো অলপ বেছিকৈ দিব লাগিব, ইয়াত মই পানী নিদিওঁ, অকল নিমখৰ পৰাই, নিমখতে মানে এইখিনি অলপ কোমল হ'বলৈ দিম। নিমখটো অলপ বেছিকৈ দি দিছোঁ। আমখিনিত মই নিমখখিনি ভালদৰে মিহলাই ল'লোঁ। এইখিনি এতিয়া মই ঢাকোন লগাই সম্পূৰ্ণ দুদিনৰ কাৰণে এনেকৈ ৰাখি দিম, নিমখতে অকণমান কোমল হ'বলৈ এনেকৈ ৰাখি দিম। যদিও মই আপোনালোকক কৈছিলোঁ আমখিনি দুদিন ৰাখিম বুলি, কিন্তু দুদিনত মই চাওঁতে ইমান কোমল হোৱা নাছিলে, সেইকাৰণে মই আৰু এটা দিন ৰাখি দিলোঁ, সম্পূৰ্ণ 3 দিন ৰাখিলোঁ। তাৰপিছতে আমখিনি উলিয়ালোঁ আৰু এইখিনি কোমল হৈ গৈছে। এতিয়া মই আমখিনিত হালধি আৰু অকণমান কেঁচা মিঠাতেল হালি ল'ম, নিমখটো যিহেতু দিয়াই আছিলে। এইখিনি চাওক, মই হালধি আৰু কেঁচা মিঠাতেল সানি ল'লোঁ। আমখিনি চাওকচোন বহুত ধুনীয়াকৈ কোমল হৈ গৈছে। এতিয়া এইখিনি মই ৰ'দত দিব লাগিব। বেছি চুকাৰত হ'লে এদিন ৰ'দত দিলেই হ'ব, বেছিকৈ ৰ'দত দিব নালাগে। এতিয়া মই এইখিনি শুকাবলৈ দি দিওঁ। আৰু এইখিনি চাওক, দুদিন ৰ'দত দিয়াৰ পিছত মোৰ আমখিনি শুকালে, আৰু ইয়াতকৈ বেছি শুকুৱাই নেপেলাওঁ, তেতিয়া অকণমান লিকটীয়া লিখীয়া হ'ব, খাবলৈ ভাল নালাগিব। আৰু এতিয়া মই মছলাটো বনাই লওঁ। মছলাটো গৰম কৰি ল'ব লাগিব। মছলাখিনি বনাবৰ কাৰণে মই কেইটামান দিছোঁ কলা সৰিয়হ, 2 চামুচ পাঁচফোৰণ, 1 চামুচ দিছোঁ জিৰা। এতিয়া এইখিনি মই অকণমান ভাজি ল'ম, মানে বেছি গৰম কৰি পেলাব নালাগে, অলপ অলপ গৰম কৰিলে হ'ব। মছলাখিনি মই অকণমান ভাজি লৈছোঁ আৰু একেবাৰে বেছি ভাজি পেলোৱা নাই, তেতিয়া তিতা লাগিব। আৰু লগতে মই কেইটামান শুকান জলকীয়াও দিছোঁ, আৰু শুকান জলকীয়াটো মানে দিলে অকণমান জ্বলা হ'লে যিহেতু ভাল লাগে, সেইকাৰণে মই কেইটামান শুকান জলকীয়া দি দিছোঁ। যিহেতু আচাৰ বুলি ক'লে মিঠাতেল লাগিবই, সেইকাৰণে মই মছলাখিনি অকণমান ঠাণ্ডা হয় মানে মিঠাতেলখিনি গৰম কৰি লওঁ, তাৰপিছতে মছলাখিনি খুন্দি ল'ম। মছলাখিনি একেবাৰে মানে মিহি কৰি নেপেলাওঁ, অলপ দৰদৰীয়া আগতে কৰিম, তেতিয়াহে মানে আচাৰত মছলাটো দিলে ভাল লাগিব। মোৰ মছলাখিনি এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিলোঁ। এতিয়া মই এইখিনি মিক্সিত গুড়ি কৰি ল'ম। এতিয়া এইখিনি মছলাখিনি গ্ৰাইণ্ড কৰি ল'লোঁ, কিন্তু মোৰ অলপ বেছিয়ে হৈ গ'ল, পাৰিলে ইয়াতকৈ আৰু অকণমান দৰদৰীয়াকৈ ৰাখিলে ভাল আছে। মই এতিয়া মিক্স কৰি দিম, এইখিনি মছলাখিনি দি দিলোঁ ইয়াতে। আৰু যিহেতু আমটো মোৰ অকণমান বেছিয়ে টেঙা আছিলে, যদিও মই নিমখত থৈছিলোঁ, আৰু অকণমান নিমখ ইয়াতে দিব লাগিব। বেছি নহয়, অলপমান নিমখ দিম। ইয়াতে দিম এতিয়া অলপ ৰেড চিলি দিছোঁ, জ্বলা হ'লেহে যিহেতু ভাল হয়। আৰু ৰেড চিলিটো অকণমান সৰহকৈ দি দিছোঁ। যিখিনি তেল মই গৰম কৰি ৰাখিছিলোঁ সেইখিনি দি এতিয়া ধুনীয়াকৈ গোটেই আচাৰখিনি মিক্স কৰি দিম। আৰু যিহেতু আচাৰ বুলি ক'লে জ্বলা অকণমান হ'লেহে ভাল লাগে, যদি আপোনালোকৰ ওচৰত জলকীয়া থাকে, মানে পকা জলকীয়া, তেতিয়া শুকুৱাই ল'ব আৰু তাৰপিছতে আচাৰত দিব পাৰিব। আৰু এইখিনি চাওক, মই ধুনীয়াকৈ মছলা তেল আমখিনিৰ লগত মিহলাই দিলোঁ। আৰু এইখিনি কম আকৌ এদিন ৰ'দত দিব লাগিব, তাৰপিছতহে বটলত ভৰাব পৰা যাব।
মোৰ বৰ্তমান মানে পকা জলকীয়া নাছিলে, সেইকাৰণে মই এতিয়া জলকীয়া দিব পৰা নাছিলোঁ। এইখিনি আকৌ এবাৰ ৰ'দত দিম, অলপ ৰ'দত দিয়াৰ পিছত তাৰপিছতে ভৰাব পৰা হৈ যাব। আৰু মছলা দিয়াৰ পিছত মই ৰ'দত দিলোঁ। ৰ'দত দিয়াৰ পিছত এইয়া চাওক, মোৰ আমৰ আচাৰ প্ৰায় ৰেডি হৈ গৈছে বটলত ভৰাব পৰাকৈ। আৰু মই আগত কৈছিলোঁ যে আমৰ আচাৰত অকণমান জ্বলা হ'লে ভাল লাগে, কিন্তু মোৰ ওচৰত পকা জলকীয়া নাছিলে, সেইকাৰণে মই এতিয়া কি কৰিম চাওকচোন আপোনালোকে। মানে মোৰ ওচৰত আগতে থোৱা অকণমান মানে তেলতে থোৱা জলকীয়া আছিলে, ভূত জলকীয়া আৰু যিটো আমি খুট জলকীয়া বুলি কওঁ, সেইখিনি মই এটা বটলত ভৰাই ৰাখিছিলোঁ এইয়া। আৰু এইখিনি এতিয়া মই দি দিম, ইয়াতে থকা তেলখিনিৰ সৈতে গোটেইখিনি দি দিম, তেতিয়া জ্বলাটো অকণমান হ'ব। আৰু এইখিনি দি এতিয়া মই ভালদৰে মিক্স কৰি দিম আমৰ আচাৰখিনিৰ লগত। আপোনালোকে যদি আমৰ আচাৰ বনোৱা নাই তেন্তে এনেকৈ বনাওক আৰু খুব টেষ্টি হয়। আৰু এইয়া মোৰ আমৰ আচাৰ ৰেডি হৈ গ'ল, মই এটা বটলত ভৰাই দিছোঁ আৰু লগতে দি দিছোঁ এতিয়া মই অলপ মিঠাতেল। আৰু এই মিঠাতেলখিনিও মই গৰম কৰি অলপ ঠাণ্ডা কৰি লৈছিলোঁ, এইখিনি এতিয়া দি দিছোঁ। এনেকৈ বনালে আচাৰ বহুত দিন ভালে থাকে আৰু চাওকচোন কিমান ধুনীয়া হৈছে। আৰু মই অকণমান টেষ্ট কৰি চালোঁ, বহুত টেষ্ট হৈছে সঁচাকৈ। আপোনালোকেও এনেকৈ বনাওক, খাওক, ভাল পাব। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক কৰি দিব, কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলৰ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ আন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ তেন্তে বাই বাই।